নমস্কাৰ প্ৰিয় দৰ্শক, এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং লৈ মই আহিছো লাইভত আপোনালোকৰ সন্মুখলৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। আপোনালোকক স্বাগতম জনাই জনাও এইখিনি মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং, যে এইবাৰ কংগ্ৰেছ এৰিলে মানস বৰাই, এইবাৰ কংগ্ৰেছক টাটা বাই বাই দিছে মানস বৰাই। APCCৰ সভাপতি, APCCৰ সাধাৰণ সম্পাদক মানস বৰা, যি মানস বৰা হ'ল কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী অকন বৰাৰ পুত্ৰ, আৰু মানস বৰা 2014 চনৰ গুৱাহাটী সংসদীয় সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী, আৰু সেই মানস বৰাই 2024 চনৰ লোকসভা নিৰ্বাচনৰ এই প্ৰাক মুহূৰ্তত, নিৰ্বাচন আহি পদূলিমুখ পাইছে, এইখিনি মুহূৰ্তত কংগ্ৰেছ দল ত্যাগ কৰি আন এক ধুমুহাৰ সৃষ্টি কৰিছে কংগ্ৰেছৰ বাহিৰে ভিতৰে। হয়, মানস বৰা কংগ্ৰেছ অসম প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক মানস বৰাই এইবাৰ কংগ্ৰেছ দল ত্যাগ কৰিছে। হুৰা হুৰে খহা কংগ্ৰেছত আন এক খহনীয়া, কংগ্ৰেছত আন এক মুখ্যম আঘাত হানি এইবাৰ জেনেৰেল ছেক্ৰেটেৰী মানস বৰাই কংগ্ৰেছ দল ত্যাগ কৰি ধুমুহাৰ সৃষ্টি কৰিছে কংগ্ৰেছৰ ভিতৰে বাহিৰে। সন্মুখত 24 নিৰ্বাচন, যিগৰাকী মানস বৰা সৌ সিদিনালৈকে গৌৰৱ গগৈৰ সোঁহাত হৈ আছে, গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাইছে, গৌৰৱ গগৈৰ মনোনয়ন পত্ৰ দাখিল পৰ্বত সংগ দিছে, সেইগৰাকী মানস বৰাই আজি সকলোকে আশ্চৰ্যচকিত কৰি কংগ্ৰেছ দল ত্যাগ কৰিছে। মল্লিকাৰ্জুন খাৰ্গে, AICCৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ দীঘলীয়া অভিযোগ পত্ৰ লিখি পদত্যাগ পত্ৰ দাখিল কৰিছে মানস বৰাই। বহুখিনি অভিযোগৰ কথা তাত দেখিবলৈ পোৱা হৈছে পত্ৰখনত। মানস বৰাই লিখা পত্ৰখনত কৈছে যে তেওঁৰ যিখিনি যোগ্যতা, সেই যোগ্যতাখিনিক ব্যৱহাৰ কৰা নাই কংগ্ৰেছ দলে। তেওঁৰ যিমানখিনি যোগ্য, সেই যোগ্য হিচাপত তেওঁক দায়িত্ব দিয়া হোৱা নাই কংগ্ৰেছ দলত, আৰু তাতেই ক্ষোভিত হৈ, ক্ষোভ অসন্তুষ্টিৰ মাজেৰে কংগ্ৰেছ দল ত্যাগ কৰাৰ কথা AICCৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ লিখা পদত্যাগ পত্ৰত উল্লেখ কৰিছে মানস বৰাই। মানস বৰা এগৰাকী শক্তিশালী কংগ্ৰেছী, এগৰাকী বিশ্বাসভাজন কংগ্ৰেছী, কংগ্ৰেছৰ এজন বিশ্বাসযোগ্য নেতা বুলি যাক কোৱা হৈছিল, সেইজন মানস বৰাই আজি দলটোক বিশ্বাসঘাতকতা কৰি দল ত্যাগ কৰিলে। পিতৃ যিগৰাকী অকন বৰা হাৰে হিমজুৱে কংগ্ৰেছী, আৰু সেই পিতৃৰ পুত্ৰ মানস বৰাই কংগ্ৰেছ দল ত্যাগ কৰিলে। অকন বৰা, প্ৰাক্তন মন্ত্ৰী অকন বৰা, সমাজ কল্যাণ বিভাগৰ দায়িত্বত আছিল মন্ত্ৰী অকন বৰা। 2006-2011 চন দুবাৰকৈ তেওঁ বিধানসভালৈ নিৰ্বাচিত হৈছিল অকন বৰা, আৰু তৰুণ গগৈৰ মুখ্যমন্ত্ৰীৰ কাৰ্যকালত তেওঁক সমাজ কল্যাণৰ দায়িত্ব অৰ্পণ কৰা হৈছিল। গতিকে পিতৃ এগৰাকী হাৰে হিমজুৱে কংগ্ৰেছী, 1986 চনৰ পৰা 2009 চনলৈ APCCৰ সাধাৰণ সম্পাদকৰ দায়িত্বত আছিল অকন বৰা, আৰু সেই অকন বৰাৰ পুত্ৰ মানস বৰা আছিল 2014 চনৰ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী, যি মানস বৰাই 2014 চনৰ নিৰ্বাচনত 4 লক্ষাধিক ভোট লাভ কৰিছিল। সেই পৰিসংখ্যা এই মুহূৰ্তত জনাব বিচাৰিম। 2014 চনৰ লোকসভা নিৰ্বাচনত গুৱাহাটী সংসদীয় সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি মানস বৰাই লাভ কৰিছিল 4,49,201 ভোট। 2014 চনত বিজেপিৰ প্ৰাৰ্থী বিজয় চক্ৰৱৰ্তীয়ে লাভ কৰিছিল 7,64,985 ভোট, অৰ্থাৎ প্ৰায় 3,15,000 ভোটৰ ব্যৱধানত মানস বৰাই পৰাস্ত হৈছিল বিজয় চক্ৰৱৰ্তীৰ হাতত, বিজেপিৰ হাতত। আৰু তাৰ পৰৱৰ্তী সময়ছোৱাতো যথেষ্ট ধৰণেৰে দলটোৰ সৈতে জড়িত হৈ আছিল মানস বৰা। 2019 চনতো চৰ্চা চলিছিল যে গুৱাহাটীৰ পৰা তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিব। ঠিক তেনেদৰে 2021 চনৰ বিধানসভা নিৰ্বাচনতো তেওঁক টিকট দিয়া হ'ব বা টিকটৰ প্ৰবল দাবীদাৰ আছিল, এনেধৰণৰ চৰ্চা আছিল। ঠিক তেনেদৰে চলিত 2024 চনৰ আগন্তুক নিৰ্বাচনৰ বাবেও মানস বৰাৰ নামটো সময়ে সময়ে চৰ্চা চলি আছিল, যে মানস বৰাইও টিকটৰ দাবীদাৰ বুলি কৈ আহিছিল গুৱাহাটী সংসদীয় সমষ্টিৰ পৰা। কিন্তু শেহতীয়াকৈ গুৱাহাটীত প্ৰাৰ্থিত্ব দিয়া হ'ল মীৰা বৰঠাকুৰক, কিন্তু কোনো ধৰণৰ বিশেষ দায়িত্ব অৰ্পণ কৰা হোৱা নাই মানস বৰাক, আৰু যা তাতেই ক্ষোভিত হৈ দল ত্যাগৰ কথা তেওঁ উল্লেখ কৰিছে। তেওঁক যোগ্যতা অনুসৰি কংগ্ৰেছ দলে ব্যৱহাৰ নকৰাৰ অভিযোগ উত্থাপন কৰি AICCৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ তেওঁ পদত্যাগ পত্ৰ দাখিল কৰিছে। আৰু এনেদৰেই এতিয়া হুৰা হুৰে কংগ্ৰেছ দল খহি আছে, পিঁয়াজৰ বাকলি এৰাদি এৰিয়ে আছে কংগ্ৰেছ দল, ব্ৰহ্মপুত্ৰৰ গৰা খহাদি খহি আছে কংগ্ৰেছ দল। দলে বলে কংগ্ৰেছ দল ত্যাগ কৰিছে বহুজনে, বহু বাঘা বাঘা নেতাই, নাম কৈ থাকিলেও এই মুহূৰ্তত শেষ নহ'ব। এনেদৰেই কংগ্ৰেছ দল এতিয়া ক্ৰমাৎ নিশকটীয়া হ'বলৈ ধৰিছে,
ক্রমাৎ নিঃশেষ হওয়ার উপক্রম হয়েছে কংগ্রেস দল, যে কংগ্রেস দলক ডুবন্ত নাও ডুবন্ত জাহাজ আখ্যা দিয়ে আছে বিরোধীয়ে, যে কংগ্রেস দল নিশ্চিহ্ন হয়ে যাব বলে খোদ মুখ্যমন্ত্রীগুলিয়ে বারে বারে দাবি করে আছে, যে কংগ্রেস দলত মুখ্যমন্ত্রীর ইনভেস্টমেন্ট হওয়ার কথা কয়ে আছে, যে কংগ্রেস দলত মুখ্যমন্ত্রীর ফিক্সড ডিপোজিট করার কথা কয়ে আছে, আর এনেদরে এটা কংগ্রেস দল বিজেপি মুখী হওয়া পরিলক্ষিত হয়েছে। অবশ্যই এটিও মানক বড়াই কি করব ভবিষ্যতে, কোনোবা দলত যাব নেকি নে বিজেপিত যোগদান করব, ভবিষ্যৎ রাজনৈতিক পরিকল্পনা কি, সেয়া অবশ্যই আজিয়ে প্রকাশ করা নাই, হয়তো অতি শীঘ্রই সেই কথাও জানাব মানক বড়াই। নির্বাচনের আগতেই যোগদান করব নেকি কোনোবা দলত, নির্বাচনের পূর্বেই বিজেপিত যোগদান করব নেকি, সেয়াও হয়ে পড়ব অত্যন্ত লক্ষণীয় তথা আকর্ষণীয়। ইতিমধ্যে ভরত নৰ পত্নী টিকট বঞ্চিত হওয়ার পদত্যাগ পত্র দাখিল করেছে, মাত্র এখারি বাক্য লিখে পদত্যাগ পত্র দাখিল করেছে। এতিয়া নৰ দম্পতিয়ে কি সিদ্ধান্ত গ্রহণ করে, কত যাব, বিজেপিত যোগদান করব নে ভরত নৰহে অগপত যোগদান করব, সেয়া অবশ্যই এতিয়াও স্পষ্ট হওয়া নাই। মুঠর উপর মুখ্যমন্ত্রীগুলি শেহতিয়াক বারে বারে কৈ আহিছে প্রয়োজনত সকল কংগ্রেসীকে উঠাই অনা হব, ভূপেন বড়াই কেতিয়া বিজেপিত যোগদান করব, দিন বার তারিখ মুখ্যমন্ত্রীয়ে সদাই উল্লেখ করে আহিছে সংবাদ মাধ্যমের সম্মুখত, দাবি করে আহিছে ভূপেন বড়াই বিজেপিলৈ অহাটো খাটাং। ঠিক তেনে সময়তে এইবার মানক বড়াই কংগ্রেস দল ত্যাগ করাটোয়ে যথেষ্ট তাৎপর্য বহন করেছে, সকলকে আশ্চর্যচকিত করে মানক বড়াই কংগ্রেস দল ত্যাগ করিলে। আমি পুনৰ জনাইছো বহুখিনি অভিযোগ আছে যে তেওঁৰ যিখিনি যোগ্যতা সেই যোগ্যতা অনুসৰি তেওঁক ব্যবহার করা হওয়া নাই, দলীয় বিষয়বাব তেওঁক দিয়া হওয়া নাই, যদিও বা সাধারণ সম্পাদকর দায়িত্ব আছে তাতেই তো সন্তুষ্ট হওয়া নাই, আর সেই অসন্তুষ্টিরেই কংগ্রেস দল ত্যাগ করার কথা উল্লেখ করিলে মানক বড়াই। এতিয়া নির্বাচন সম্মুখত, দুয়ারদলিত আহি পালে নির্বাচন, এতিয়া জোর পুরি হাত পাবর হল, কংগ্রেস দল এনেদরে সেডেলি ভেডেলি হয়ে পড়েছে, কেবল কংগ্রেস দলে নহয় আনকি সংখ্যালঘু একাংশ কংগ্রেসীয় বিজেপিত যোগদান করা পরিলক্ষিত হয়েছে, আর ইয়ে আসলতে কংগ্রেস দলটো কোন দিকলৈ ঠেলি লৈ গৈছে এই মুহূর্তত নির্বাচন সম্মুখত, যি নির্বাচনক লৈ এতিয়া কংগ্রেস যথেষ্ট হল ঠেকত পড়বলগিয়া হয়েছে। এফালে আয়করর জাননীয়ে দলটক হল ঠেকত পেলাইছে, মুঠর উপর চৌদিশর পৰা যেন চেপি ধরেছে কংগ্রেস দলটক, এতিয়া কংগ্রেস দল শূন্য হবলৈ যেন গৈ আছে তারই ইঙ্গিত দিয়ে আহিছে এই সকল বাঘা বাঘা নেতাই। 2026 চনের পূর্বে অসমত এজনো হিন্দু লোক কংগ্রেসত না থাকিব বলে মুখ্যমন্ত্রী ভবিষ্যৎবাণী করেছে, আর 2033 বা 32 চনের আগত কোনো মুসলমান কংগ্রেস দলত না থাকিব বলে ভবিষ্যৎবাণী করে আহিছে মুখ্যমন্ত্রীয়ে। প্রথম অবস্থাত কৈছিল যে অসমত কংগ্রেসত রয়ে যাব মাত্র চারিগৰাকী বিধায়ক, আর সেই চারিগৰাকী বিধায়ক হল রকিবুল হুসেন, নুরুল হুদা, জাকির হুসেন সিকদার আর রেকিবুদ্দিন আহমেদ। এই চারিজনক বাদে কংগ্রেসত কোনোয়ে না থাকে, আনকি APCCর সভাপতি ভূপেন বড়াও কংগ্রেস দলত না থাকে। শেহতিয়াক নগাঁওর প্রার্থী প্রদ্যুৎ বৰদলৈৰ বিৰুদ্ধেও এনে ধৰণৰ আক্ৰমণাত্মক মন্তব্য কৰি আহিছে মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি পীযুষ হাজৰিকালৈ, যে প্রদ্যুৎ বৰদলৈ বিজেপিত যোগদান কৰাৰ ইচ্ছা প্ৰকাশ কৰি আছে, নিৰ্বাচনত যদি জয় হয় তেতিয়াহ'লে তেওঁ বিজেপিত যোগদান কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে। ভোট দিয়াৰ পূৰ্বে, কংগ্ৰেছক ভোট দিয়াৰ পূৰ্বে চিন্তা কৰাৰ বাবে আহ্বান জনাইছে ভোটাৰ ৰাইজক, কাৰণ নিৰ্বাচনত জিকিলেও বিজেপিলৈ আহিব প্ৰতিগৰাকী প্ৰাৰ্থী, এনেকুৱা ধৰণৰ মন্তব্য কৰি আহিছে মুখ্যমন্ত্ৰীয়ে। প্ৰচাৰ অভিযানৰ নতুন যেন কৌশল এতিয়া বিজেপি নেতাসকলৰ মুখে মুখে দেখিবলৈ পোৱা হৈছে, যাক লৈ ভূপেন বৰাই কৈছে যে মুখ্যমন্ত্ৰীয়ে এক মনস্তাত্ত্বিক খেল খেলি আছে, আর এনেকা ধরনের বোকা ছুটিওয়ার খেল বাকযুদ্ধ তুঙ্গত উঠিছে, আর তার মাজতে কিন্তু হুড়াহুড়ে কংগ্রেস দল খহি আছে ক্রমাৎ নিশকটিয়া হয়ে গৈ আছে, নিশ্চিহ্ন হওয়ার পথত যেন উপক্রম হয়েছে এতিয়া কংগ্রেস দল। আর মানক বড়ার এই দল ত্যাগে আসলতে কি প্রভাব পেলাব দলটক, আপনি যদি চাই আছে এইখানে মুহূর্ত লাইভ, আপনি জনাওক আপনার মতামত, মানক বড়ার দল ত্যাগে কংগ্রেসত কিবা প্রভাব পেলাব পারিবনে, দলটক বিপদত পেলাব নাকি গুয়াহাটিত বিশেষকৈ, কারণ 2014 চনত 4 লক্ষাধিক ভোট লাভ করেছিল মানক বড়াই। নির্বাচনের প্রাক মুহূর্তত এইগৰাকী কংগ্রেসীয়ে দল ত্যাগ করে দলটক বিপদত পেলাব নাকি, বিশেষকৈ গুয়াহাটির প্রার্থী মীরা বরঠাকুরক, জনাওক আপনারও মতামত। আর এই মুহূর্তের বিগ পলিটিক্যাল ব্রেকিং এয়াই যে কংগ্রেসক এইবার টাটা বাই বাই দিলে APCCর সাধারণ সম্পাদক মানক বড়া, প্রাক্তন মন্ত্রী অকন বড়ার পুত্র মানক বড়াই বিদায় দিলে কংগ্রেস দলক। এতিয়া কত যোগদান করব মানক বড়াই, বিজেপিলৈ যাব নেকি, সেই খবরও অতি শীঘ্রে লৈ আহিম আপোনালোকৰ সন্মুখলৈ। ধন্যবাদ।